হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু নতুন এটি গল্প লৈ আহিছোঁ আকৌ, আৰু গল্পটো হৈছে অনুতপ্ত ধৰ্ষণকাৰী। আৰু এতিয়া হওক আমি আজিৰ গল্পটো শুনো। সুজাতা তেখেতক বুকুৰ মাজত সামৰি ল'লে, দুখ নকৰিব। তাইৰো চকুলো বৈ আহিল নিঃশব্দে। আমাৰ বৈবাহিক জীৱনৰ চাৰিমাহ পাৰ হ'ল। অতীতৰ ব্যক্তিকৰ কথাবোৰ আমি পাহৰি বৰ্তমান সুখেৰে সাংসাৰিক জীৱন কটাই আছোঁ। দুপৰীয়া কামখিনি সামৰি বিছনাত পৰি দিলোঁ। হঠাৎ ফোনটো বাজি উঠিল। সুজাতা, হেল্ল', কোন হয়? তেওঁ, হাই, ভালে আছা? সুজাতাৰ মাতটো চিনাকি যেন লাগিল। কোন বাৰু? তেওঁ ক'লে, পাহৰি গ'লা মোক? ক'তো মনত ৰাখিবা? সুজাতা, মনতে কেনেকৈ পাহৰিম তোমাক? মোৰ অতীতৰ কলা দাগ দি যোৱা মানুহজনেই তুমি, সমাজৰ আগত মোক নগ্ন কৰি উদঙাই দি হঁহা মানুহজনেই তুমি। তেওঁ, কি হ'ল, কোৱা, কি খবৰ? সুজাতা, খবৰ ক'বলৈ আপুনি কোন? প্ৰথমে আপুনি আপোনাৰ পৰিচয় দিয়ক। তেওঁ ক'লে, মই অভি। সুজাতা অজান হুক এটাই হিয়াখন খান্দি নিলে। কিয় ফোন কৰিছা মোক? মোৰ এখন সুখী পৰিয়াল আছে, এজন জীৱন সংগী আছে যিয়ে মোক হিয়া উজাৰি ভাল পায়। তেওঁ, তোমালৈ মনত পৰিছে অ' শুন। সুজাতা, নামাতিবা মোক এই নামেৰে, ঘৃণা উপজে মোৰ এই নামটো শুনিলে। তেওঁ, মোৰ হৈ ভুল হৈ গৈছিল, প্লিজ মোক ক্ষমা কৰি দিয়া। সুজাতা, ক্ষমা কৰিব লাগে তোমাক। কৰিম ক্ষমা, কিন্তু পাৰিবানে তুমি মোৰ হেৰাই যোৱা মান সন্মান ঘূৰাই দিব? পাৰিবানে মোৰ মুখত সেই প্ৰাণচঞ্চলা সন্মান ঘূৰাই দিব? পাৰিবানে মোৰ মুখত সেই প্ৰাণচঞ্চলা হাঁহিটো ঘূৰাই দিব? মানুহৰ মনৰ পৰা মোৰ পতি থকা সেই মনোভাৱ পাৰিবা তুমি আঁতৰাব? যদি পাৰা মই ক্ষমা কৰি দিম তোমাক। তেওঁ ক'লে কান্দি কান্দি, মোৰ বৰ ডাঙৰ ভুল হৈ গ'ল অ' চু। মই মোৰ চিন্তা শক্তি হেৰুৱাই পেলাইছিলোঁ। সিদিনা পাহৰি গৈছিলোঁ তোমাৰ সমস্ত ভালপোৱা। মনত কেৱল জ্বলি আছিল প্ৰতিশোধৰ মনোভাৱ। তোমাৰ দাদাক নিজ দেখাবলৈ গৈ মই বহুত তললৈ নামি গ'লোঁ অ' সুজাতা। সুজাতা, জানা অভি, নাৰী কোনো বস্তু নহয় ভোগ কৰিবলৈ, ভাগ কৰিবলৈ, যেতিয়াই মন তেতিয়াই নগ্ন কৰি উদঙাই দিবলৈ আৰু পিছত ভুল হ'ল বুলি ক্ষমা খুজিবলৈ। এজনী নাৰীয়ে নিজৰ সমস্ত ভালপোৱা উজাৰি দিয়ে নিজৰ প্ৰেমিকৰ ওচৰত, সেইবুলি তাইক দুৰ্বল নাভাবিবা। এয়া শক্তি হয় নাৰীৰ, ভালপোৱা সকলে যাচিব নোৱাৰে অভি। তেওঁ নিঃশব্দ, সুজাতা, জানা অভি, মই দুখ নকৰোঁ মোৰ অতীতক লৈ। ভগৱানে যি কৰে ভালৰ বাবেই কৰে, নহ'লেনো আজি মই জ্যোতিময়ৰ দৰে এজন মানুহক মোৰ জীৱনসংগী হিচাপে নাপালোঁ হয়। তেওঁ দিয়া মৰম, ভালপোৱা, সন্মান আৰু বিশ্বাসেৰে মই আকৌ নতুনকৈ জাগি উঠিছোঁ। তেওঁৰ মৰমে মোক আকৌ জীয়াই তুলিছে, মোৰ হাতত ধৰি হাত এখন দিশ দেখাইছে। আকৌ ঘূৰি নাহিবা অভি, মই সুখত আছোঁ। তেওঁ, মই অনুতপ্ত সুজাতা, পাৰিলে ক্ষমা কৰিবা, মাতটো ভাগি গৈছিল। সুজাতা, যোগ্য নহয় অভি তুমি। কাষৰ ৰুমৰ পৰা জ্যোতিময়ে মাত লগালে। জ্যোতিময়, ও দেহা, মানুহজনী ক'ত আছা অ'? ব'লা এপাক ফুৰি আহোঁ। কি খাবা, পানীপুৰি খোৱাম হ'বনে? সুজাতা, ৰ'ব, গৈছোঁ, হাঁহি হাঁহি। হ'ব দিয়ক, আপুনি যি খুৱাই তাকে খাম। কাপোৰ এযোৰ পিন্ধিবলৈ তাই ৰুমত সোমাল। ফোনটো অলপ তেনেকৈ লাগি থাকিল, তাৰপিছত সি নিজে ৰাখি দিলে। বন্ধু বান্ধৱীসকল, আজিৰ গল্পটো আছিল ইমানেই। আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, বাই বাই।